ওয়েলকাম টু মাই নিউ ভ্লগ। মানে বহুত দিন হোৱা নাই মই অহা নাই। আজি এটা নতুন ভ্লগ লৈ কিনে আহিছোঁ ইউটিউবত। আজি খাৱাৰ ভ্লগ কৰিম। ঘৰত যি বস্তু বনাইছোঁ সেই দি খাম আৰু। মাংস বনাইছোঁ, মাংস কাঢ়ি অকণমান আৰু জোল দিছোঁ আৰু যাতে পুৰি দি খাব লাগিব। ভাত, বইল কণী আৰু কণী ভাজি কিনে লৈছোঁ আৰু লুচি আৰু পিঁয়াজ, নেমু, জলকীয়া গোটেইখিনি লৈছোঁ আৰু যিখিনি আমি বনাইছোঁ ঘৰত সেইখিনি লৈছোঁ। বলক এতিয়া আমি আৰম্ভ কৰোঁ খাৱাৰ ভিডিঅ'। বলক। আৰু এইটো মোৰ হয় ভিনদেউ আৰু মই আজি পূৰা খাম আৰু যিখিনি পাৰোঁ পেটত ধৰে আমাৰ। বলক এতিয়া খাওঁ। শাক এতিয়া আৰম্ভ কৰোঁ। মই অলপমান ওচৰত লৈ কিনে খাওঁ। এক পিচটো অলপমান এতে থওঁ দিয়ক। মাংসখিনি কিন্তু মই বনাইছোঁ। কেনে হৈছে? আৰু পুৰিটো কিন্তু মই বনাইছোঁ। পুৰিটো আপুনি বনা নাই, পুৰিটো মায়ে বনাইছে। বঢ়িয়া লাগছে। টেষ্টি হৈছে। মইতো বহুত দিন ভিডিঅ' দিয়া নাই, আজি দিলোঁ। আৰু কোনোবা যদি নতুনকৈ আৰু আহিছে মোৰ চেনেলত, ছাবস্ক্ৰাইব কৰি দিব, শ্বেয়াৰ কৰি দিব চেনেলটো। পাৰাকলি ভিডিঅ' দি থাকিম। বিশেষ অসুবিধাৰ কাৰণে মই আহিব পৰা নাছিলোঁ ভিডিঅ' লৈ কিনে। আজি এটা আহিছোঁ আৰু আহি থাকিম। পিঁয়াজ খাম। পিঁয়াজটো বাঢ়ি গৈছিলোঁ মই। খাওঁ অকণমান। আৰু আঞ্জা লৈ লওঁ। বিৰাট টেষ্টি হৈছে। নেমু, জ্বলা খাব মোৰ ভয় লাগে, তথাপিও খাওঁ আৰু অলপ চলপ। আৰু বইল কণী হাফ দুটাৰে হাফকৈ লৈছোঁ। কণী ঘৰত বেছি নাছিল সেইকাৰণে। ঘৰত যি থাকে তাকে দি বনাই কিনে খোৱাটোৱে ভাল, বেলেগ বস্তু অৰ্ডাৰ কৰি আনি কিনে খোৱাতকৈ। চৰি। মাংসটো কিন্তু টেষ্টি হৈছে। মাংসটো বোলে টেষ্টি হৈছে। কোনে বনাইছোঁ? মই বনাইছোঁ। সেইকাৰণে টেষ্টি হৈছে।
আৰু আপোনালোকে যদি কয় আমি চেলেঞ্জ লৈ আহিম খাৱাৰ, কোনে ফাৰ্ষ্ট খাব পাৰে। আৰু কোনে বেছি খাব পাৰে। কোনে বেছি যায়, কোনে ফাৰ্ষ্ট খাব পাৰে, সেইটো আমি লৈ আহিম চেলেঞ্জটো। মই নেমু লোৱাই নাই, নেমু ল'ম এতিয়া। ভাত আৰম্ভ কৰিম। পুৰি শেষ, ভাত আৰম্ভ। এতিয়া ভাত আৰম্ভ কৰিম। লৈছোঁ পিঁয়াজ, মাখিগিলা বৰ ডিষ্টাৰ্ব দিয়ে। আলু, মাংসৰ আলু নহ'লে মাংসত খাই লাভ নাই, সোৱাদ নাই। বইল কৰি আমলেট, কণী ভাজা। জ্বালাটো জ্বালা আছে। পুৰি যদি খাব নোৱাৰা মোক দিব অলপ। ভাত লৈ যা, লাগব ভাত। হা পুৰি খাম, ভাত খাব নোৱাৰোঁ আৰু ভালকৈ। বেষ্ট মাংস আৰু পুৰি, মজা লাগে মজা। পেট ভৰি আলু, মাংসৰ আলু। আমলেট শেষ আৰু ভোক নাযায়। মোৰ আছে এতিয়াও।
পেট ভৰি গৈছে Yes. খাই মজা লাগিল বঢ়িয়া। আৰুতো নাই আৰু নাই তাতো জাগা নাই আৰু কাট নেকি? লাষ্ট অমলেট বহুত ভাল আজি বহুত ভাল। আৰু পিছলৈও এনেকুৱা ভিডিঅ' পাই থাকিম। খালোঁ ভাল লাগিল খাই আৰু আহিম নেক্সট আৰু আজি খাই কিনে বহুত ভাল লাগিল ভাল লাগছে না বঢ়িয়া লাগছে সুন্দৰ লাগছে পুৰা ফুল কি ফুল পেট ফুল আৰু জাগা নাই জাগা নাই মোৰো জাগা নাই ভাল লাগছে মোৰ ভাত ৰলে অকণমান পুৰি খাই কিনে চাফা পুৰা পুৰা চাফা মোৰ চাফা হোৱা নাই মই পুৰি খাই কিনে পুৰা চৰি আৰু নেক্সট ভিডিঅ' লৈ কিনে আহিম আপোনালোকে মোক কমেণ্ট কৰিব যদি ভাল ভাল ভিডিঅ' লাগে আৰু খোৱাৰ কাৰণে ভিডিঅ' যদি ভাল লাগিছে কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব লাইক চব কৰিব আজিলৈকে আহিছোঁ বাই বাই